নমস্কাৰ বিশ্ব যুৱ দক্ষতা দিৱসৰ এই বিশেষ অনুষ্ঠানটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ প্ৰিয়দৰ্শক যুৱ দক্ষতাই হৈছে এখন দেশ আৰু বিশ্বৰ মূল বিষয় আমি যদি যুৱক যুৱতীসকলক দক্ষতা বিকাশ কৰিব পাৰোঁ তেতিয়াহে আমি আমাৰ দেশখনক আগবঢ়াই লৈ যাব পাৰোঁ আমাৰ বিশ্বখনক শক্তিশালী কৰিব পাৰোঁ প্ৰতি বছৰে পোন্ধৰ জুলাইত পালন কৰা হয় বিশ্ব যুৱ দক্ষতা দিৱস এইবাৰো পালন কৰা হৈছে এই দিৱস এইবাৰৰ মূল বিষয় হৈছে শান্তি আৰু উন্নয়নৰ বাবে যুৱ দক্ষতা যুৱ দক্ষতাৰ জৰিয়তে আমি গোটেই বিশ্ব ব্ৰহ্মাণ্ডত শান্তিৰ পৰিৱেশ সৃষ্টি কৰিব পাৰোঁ লগতে উন্নয়নৰ দিশলৈ আমি আগবঢ়াই লৈ যাব পাৰোঁ আজিৰ এই বিশেষ দিনটোত আমি যুৱ দক্ষতা সম্পৰ্কে বিশেষ ব্যক্তিসকলৰ পৰা কিছু কথা জানিবলৈ প্ৰয়াস কৰিম কিছু যুৱ উদ্যমীৰ সৈতে আমি মত বিনিময় কৰিম তেনেহ'লে আহক আজিৰ এই বিশেষ অনুষ্ঠানটিৰ মাজলৈ আমি আগবাঢ়ো আৰু উমান লওঁ বিশ্ব যুৱ দক্ষতা দিৱসৰ মূল উদ্দেশ্য আৰু লক্ষ্য দক্ষতা হৈছে সফলতাৰ অন্যতম মাপকাঠি ব্যক্তি সমাজ দেশ তথা বিশ্বৰ উন্নয়নত দক্ষতাই মূল ভূমিকা পালন কৰে দক্ষতা অবিহনে উন্নয়ন আৰু প্ৰগতি অসম্ভৱ সেয়েহে দক্ষতা বিকাশ অতি জৰুৰী বিশেষকৈ যুৱ দক্ষতা বিকাশ সমগ্ৰ বিশ্বৰ বাবে অতি আৱশ্যক যুৱক যুৱতী হৈছে আমাৰ ভৱিষ্যত শৃংখলাবদ্ধ নিপুণ সফল তথা সুনিশ্চিত ভৱিষ্যতৰ বাবে যুৱ দক্ষতা বিকাশৰ বিকল্প হয়তো একোৱেই নাই যুৱ দক্ষতা বিকাশৰ দ্বাৰা সংস্থাপন স্বাৱলম্বিতা আত্মনিৰ্ভৰশীলতা আদিৰ পথ প্ৰশস্ত হয় সমগ্ৰ বিশ্বতে যুৱ দক্ষতাৰ ক্ষেত্ৰত গুৰুত্ব আৰোপ কৰিয়েই প্ৰতি বছৰে পোন্ধৰ জুলাইত পালন কৰা হয় বিশ্ব যুৱ দক্ষতা দিৱস বিশ্বৰ যুৱ সমাজৰ বিভিন্ন সমস্যা আৰু দক্ষতা বিকাশৰ দিশবোৰ সামৰি এই দিৱস পালন কৰি অহা হৈছে দুহেজাৰ চৌব্বিছ বৰ্ষৰ বিশ্ব যুৱ দক্ষতা দিৱসৰ মূল বিষয় হৈছে শান্তি আৰু উন্নয়নৰ বাবে যুৱ দক্ষতা নমস্কাৰ এই পোন্ধৰ জুলাইত ৱৰ্ল্ড ইউথ স্কীল ডে ছেলিব্ৰেট কৰা হয় ইউনাইটেড নেশ্বনছে ঘোষণা কৰিছিল এই নতুন প্ৰজন্মৰ বাবে আজিৰ ডেটত এটা শব্দ ছাষ্টেইনেবিলিটি বুলি কথা এটা খুব বেছিকেই চলি আছে ছাষ্টেইনেবিলিটিৰ মানে হৈছে নট অনলি ইন টাৰ্মছ অফ প্ৰডাক্টছ অ মেটেৰিয়েলছ ইটছ অলছ এবাউট স্কিলছ আজিৰ ডেটত ছাষ্টেইনেবল স্কিলছ যদি আজিৰ ডেটৰ নতুন প্ৰজন্ম নতুন ইউথ যাক কয় তেওঁলোকে যদি শিকিব পাৰে তেতিয়া তেওঁলোকে নিজকে ছাষ্টেইন কৰিব পাৰিব দেশখনক ছাষ্টেইন কৰিব পাৰিব তেওঁলোকে য'ত কাম কৰি আছে অৰ্গেনাইজেশ্যন ছাষ্টেইন কৰিব পাৰিব সেইকাৰণে এই ছাষ্টেইনেবল কথাটো ইমানেই গুৰুত্বপূৰ্ণ হৈ পৰিছে আজিৰ ডেটত যে সেই ছাষ্টেইনেবলিটি যদি আমি এচিভ কৰিব লাগে বা আজিৰ ডেটত ইউথে যদি এচিভ কৰিব লাগে তেতিয়াহ'লে তেওঁলোকৰ নিজৰ স্কীলখিনি ডেভেলপ কৰিব লাগিব যে স্কীল ডেভেলপমেণ্ট ইজ এ প্ৰায়ৰিটি ইটছ নট অনলি ফৰ ইকনমিক ৰিজনছ বাট অলছ' ফৰ ছাষ্টেইনেবল লাইভলিহুড মই এইটোৱেই মেছেজ এটা দিব বিচাৰিছো যে আজিৰ প্ৰজন্মত আজিৰ ইউথখিনিক যে আপোনালোক ওলাই আহক য'তে আছে আপোনালোকৰ গাঁৱত য'তে আছে আপোনালোক ওলাই আহক নিজকে বুজি পাওক যে আপোনালোকে কি স্কীল কৰিলে আপোনালোকে নিজকে এম্পায়াৰ কৰিব পাৰে আৰু কেনেকৈ আপোনালোকে আগুৱাই লৈ যাব পাৰে আপোনালোক আগুৱাই গ'লে আপোনালোকৰ যোনখিনি এৰিয়া বা আপোনালোকৰ কমিউনিটি বা আমাৰ দেশ বা আমাৰ ৰাজ্য আমি আটাইবোৰ একেলগে আগুৱাই যাব পাৰিম সমগ্ৰ বিশ্বৰ লগতে আমাৰ দেশতো যুৱ দক্ষতা বিকাশৰ বাবে অহৰহ প্ৰচেষ্টা অব্যাহত আছে কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰে যুৱ দক্ষতা বিকাশৰ লক্ষ্যৰে বহুতো প্ৰতিষ্ঠান স্থাপন কৰিছে আজি এই ৱৰ্ল্ড স্কীল ডে উপলক্ষে লাৰ্ণেড স্কীল ডেভেলপমেণ্টৰ ফালৰ পৰা মই নিবেদা বৰঠাকুৰে আপোনালোক সকলোকে আমাৰ ফালৰ পৰা অভিনন্দন আৰু শুভেচ্ছা জনাইছো এই ৱৰ্ল্ড ইউথ স্কীল ডে যিটো আজিৰ দিনটোত প্ৰত্যেক বছৰে চেলিব্ৰেট কৰা হয় ইয়ার যথেষ্ট মাহাত্ম আছে বলে আমি ভাব আর স্পেশালি এই যে থিম এই বছরের কারণে লওয়া হয়েছে শান্তি আর উন্নয়নের ক্ষেত্ৰত আমার ইউথর যা স্কিল ডেভেলপমেন্টর গুরুত্ব সেই থিমট এবার এই বছর আমার লোৱা হয়েছে আমি ভাব এই সচাকই গুরুত্বপূর্ণ বিষয় ইউথর স্কিল ডেভেলপমেন্ট করা যথেষ্ট ইম্পর্টে হয়ে পড়ছে আজির যুগত কাৰণ আমি দেখা পাইছোঁ যে আমাৰ বহুত ল'ৰা ছোৱালী নিবনুৱা সমস্যাৰ কাৰণে হয়তো আমাৰ বিপথে পৰিচালিত হৈছে হয়তো আমি যেনেকৈ ভাবিছিলোঁ তেনেকৈ যাব পৰা নাই আৰু সেইকাৰণে আমি ভাবোঁ এই স্কিল্ড যিটো ট্ৰেইনিং সেই স্কিলডেড ট্রেনিং যোগেদি আমি যদি আমার লোক অকান আমি দিব দাব পার আমার দেশখানে আৰু উন্নতি করব আর সেই উদ্দেশ্য আগত রাখিয়ে আমি লার্নেড স্কিলতো আমি বিভিন্ন ধরনের ট্রেনিং প্রোগ্রেম আমি করে আসছি আজি যা দশ বছৰৰ উপর ধরে আমি এই ট্রেনিং প্রোগ্রাম করে আছো বিভিন্ন ধরনের ট্রেইনিং আমি করি বিভিন্ন ধৰণৰ সেক্টর আমার হাতত আমি এটাও অলমোট প্লাস প্লাসর ভিতৰত নাইণ্টি ফাইভ জব ৰোলছৰ ওপৰত আমি ট্ৰেইনিং কৰি আছোঁ এই স্কীলবোৰ এনেকুৱা নহয় যে অকল যিসকলে নপঢ়িলে তেওঁলোকৰ কাৰণেহে স্কীল এই এনেকুৱা ধৰণৰ স্কীলো আমি ধৰণৰ ট্ৰেইনিং কৰোঁ য'ত যিখিনি ল'ৰা ছোৱালী হয়তো ইঞ্জিনিয়াৰিং গ্ৰেজুৱেটো হৈ ওলাইছে তেওঁলোকৰো বহুত ক্ষেত্ৰত কিছুমান ফিনিচিং স্থীলৰ দৰকাৰ হয় যিটো হয়তো আমাক আগলৈ আৰু অকণ আগবঢ়াই নিয়াত সুবিধা হয় যুৱ সমাজৰ দক্ষতা আৰু উদ্যমিতা বিকাশৰ জৰিয়তে এই প্ৰতিষ্ঠানসমূহে সামাজিক অৰ্থনৈতিক আদি দিশৰ লগতে সকলো দিশ সামৰি আমাৰ দেশক শক্তিশালী হিচাপে গঢ় দিবলৈ চেষ্টা কৰিছে এই ক্ষেত্ৰত ভাৰতীয় উদ্যমিতা প্ৰতিষ্ঠান ঔদ্যোগিক প্ৰশিক্ষণ প্ৰতিষ্ঠান ভাৰতীয় কাৰিকৰী প্ৰতিষ্ঠান অইল ইণ্ডিয়া লিমিটেডৰ কৌশল বিকাশ প্ৰতিষ্ঠান অসম দক্ষতা বিকাশ অভিযান আদি ভিন ভিন প্ৰতিষ্ঠান উল্লেখযোগ্য আজি যুৱ দক্ষতা দিৱস আজি দিৱসৰ সংগতি ৰাখি মই সকলো যুৱক যুৱতীকে কংগ্ৰেছলেচন জনাইছো আৰু আশা কৰিছো অনাগত দিনবোৰত তেখেতসকলৰ দক্ষতা বিকাশ কৰি আমি সুস্থ সবল এখন ভাৰত প্ৰতিষ্ঠা কৰিব পাৰোঁ আমাৰ এখন প্ৰতিষ্ঠান আছে দক্ষতা বিকাশ প্ৰতিষ্ঠান উত্তৰ গুৱাহাটীত আমি তেখেতসকলৰ উন্নয়নৰ কাৰণে অইল ইণ্ডিয়াৰ মেনেজমেণ্টৰ আণ্ডাৰত আৰু মিনিষ্ট্ৰি অব পেট্ৰলিয়াম এণ্ড নেচাৰেল গেছৰ আদেশমৰ্মে আমাৰ এখন প্ৰতিষ্ঠান আৰু চাৰিখন এক্সটেনশ্যন চেণ্টাৰ আছে আমাৰ উদ্দেশ্য হৈছে যাতে যুৱক যুৱতীসকলক কৰ্মদক্ষতা বিকাশ কৰি এখন সুস্থ সৱল ভাৰত গঢ়ি তোলাৰ আমি সদায় মানুহৰ কাৰণে বিশেষকৈ ল'ৰা ছোৱালীবিলাকৰ দক্ষতা বিকাশৰ কাৰণে আমি সদায় বদ্ধপৰিকৰ অইল মেনেজমেণ্টে সদায় আমাৰ তেল গেছ উৎপাদনৰ উপৰিও সদায় এই কথাখিনি আমাক সোঁৱৰাই দিয়ে যে আমি লগতে আনুসংগিক দেশৰ কাৰণেও দেশৰ বিভিন্ন ক্ষেত্ৰত চি এছ আৰ এক্টিভিটিজবিলাক কৰিব লাগে ইয়াকে আমি ভাবিলো যে অইল মেনেজমেণ্টে ভাবিলে যে দক্ষতা বিকাশৰ কাৰণে যিটো আমাৰ অনাৰেবল প্ৰাইম মিনিষ্টাৰে যিটো পৰিকল্পনা লৈছে তাৰ কাৰণে আমিও কৰিব লাগে তাকে সৰুগত কৰি নৰ্থ ইষ্টাৰ্ণ ৰিজনত আমাক এখন প্ৰতিষ্ঠান গঢ়িবলৈ তেওঁলোকে চিন্তা কৰিলে যাতে নৰ্থ ইষ্টৰ নৰ্থ ইষ্টাৰ্ণ ষ্টেটবিলাকৰ যুৱক যুৱতীসকলক আমি অকল ভাৰততে নহয় অসমতে নহয় পৃথিৱীৰ বিভিন্ন প্ৰান্তত তেওঁলোকৰ দক্ষতা বিকাশ কৰি প্ৰতিষ্ঠা তেওঁলোকক প্ৰতিষ্ঠাপিত কৰিব পাৰোঁ আৰু আজি ৱৰ্ল্ড ইউথ স্কুল স্কিল ডেৰ লগত এইটো কাৰণে মই এই কথাখিনি কৈ বিৰাট সুখী হৈছো যে এখন সুস্থ সবল দক্ষতাৰ বিকাশ কৰি ল'ৰা ছোৱালীবিলাকক এটা শৃংখলাবদ্ধ কৰি তেওঁলোকক এটা সুস্থ মানসিকতাৰে তেওঁলোকক গঢ় দি তেওঁলোকক প্ৰতিস্থাপিত কৰিবলৈ আমি যৎপৰণাস্তিৰ চেষ্টা কৰিছো দক্ষতা আৰু উদ্যমিতা বিকাশে যুৱ সমাজক স্বাৱলম্বী আৰু আমনিৰ্ভৰশীল কৰি তুলিছে উপযুক্ত দক্ষতাৰ শিক্ষা আৰু প্ৰশিক্ষণে আত্মবিশ্বাসী আৰু সাহসী কৰি তুলিছে দক্ষতা বিকাশে স্বাৱলম্বিতাৰ পথ প্ৰশস্ত কৰে আৰু আজি লগ পাইছো এগৰাকী যুৱ ব্যৱসায়ী প্ৰথমে আপোনাৰ পৰিস্থিতি জানি ল'ব বিচাৰিছোঁ নমস্কাৰ মই বিশ্বজিৎ শৰ্মা বেচিকেলি মই আপোনাৰ এজন ডিপ্ল'মা মেকানিকেল হোল্ডাৰ মেকানিকেল ডিপ্ল'মা হোল্ডাৰ মই আৰু তাৰ লগতে মই আগতে পোন্ধৰ বছৰমান মই চাকৰি লাইনতো আছিলোঁ যিহেতু মই ইণ্ডাষ্ট্ৰিয়েল ছেলছত আছিলোঁ চ' ছেলছত মই যোনটো শিকিলোঁ যে আমি এজন বেলেগ এজন মানুহৰ কাৰণে কাম কৰি আছোঁ তাৰপিছত মোৰ মনত আহিলে যে যদি মই লোকৰ কাৰণে কষ্ট কৰিব পাৰোঁ মই নিজৰ কাৰণে কিয় কষ্ট নকৰোঁ যদি মই নিজৰ কাৰণে কষ্ট কৰোঁ মোৰ লগতে বেলেগ আৰু দুজন তিনিজন মানুহক মই কিবা এটা সংস্থাপন এটা মই দিব পাৰিম চ' সেই কথাটো চিন্তা কৰিয়েই মই এইটো লাইনত আগবাঢ়িলোঁ যিহেতু মই চাকৰি থকা সময়ত বেলেগ বেলেগ জেগাত গৈছিলোঁ মই দেখিলোঁ যে আমাৰ ইয়াতে চ'ৰ্চেছ এভেইলেবল আছে জাষ্ট আমি সেই চৰ্চেছটো কেনেকৈ ইউজ কৰিব পাৰোঁ চ' সেই কথাটো লৈ পেলাই মই এইটো পদক্ষেপ এটা ল'লোঁ মই সাহস কৰি পেলাই আগবাঢ়িলোঁ আৰু আপোনাৰ এই ব্যৱসায়টোৰ বিষয়ে অকণমান আভাস দিব নেকি আমাৰ দৰ্শকসকলক ব্যৱসায়টো হৈছে যিহেতু মই আৰম্ভণি মই কৰিছিলোঁ হালধিৰ লগত কিন্তু হালধি এতিয়া যিহেতু আমাৰ ওচৰত অলৰেডি বহুত ডাঙৰ ডাঙৰ ব্ৰেণ্ড আছে আৰু সেইটো এটা বহুত যথেষ্ট সময় এটা ল'ব আৰু তাৰ এভেইলেবিলিটিও আমাৰ ওচৰত ইমান এটা বেছি নাই কাৰণ কোৱালিটি ৱাইজ যদি চাওঁ আমাৰ ওচৰত ইমান এটা বেছি এভেইলেবল নাই চ' নেক্সট মই ছাৰ্ভে কৰি পেলাই উলিয়ালোঁ চাহপাত যিহেতু অসমৰ চাহপাত বিশ্ববিখ্যাত আছে সেইটো চবেই জানে ত' সেই বস্তুটো লৈ পেলাই মই তাক কেনেকৈ আৰু ডেভলপ কৰিব পাৰোঁ চ' সেই কথাটোত মই অলপমান কাম কৰিলোঁ তাৰপিছত দেখিলোঁ যে আমাৰ ইয়াতে চাহপাতৰ বহুত ডাঙৰ স্ক'প আছে অলৰেডি যিহেতু মাৰ্কেটত আছে কিন্তু তাক মই আৰু কেনেকৈ পিউৰিফাই কৰোঁ কেনেকৈ ভাল ধৰণে এটা এডাল্ট্ৰেশ্যন ফ্ৰী প্ৰডাক্ট এটা মই মাৰ্কেটত লঞ্চ কৰিব পাৰোঁ যাৰ জৰিয়তে মই বেলেগ আপোনাৰ আমাৰ যেনেকৈ দুখীয়া ঘৰৰ ল'ৰা ছোৱালী আছে ইহঁতক কেনেকৈ মই হেল্প কৰোঁ এতিয়া আজি বৰ্তমান ডেটত মোৰ লগত প্ৰায় দহ বাৰটা ল'ৰাই মোৰ লগত কাম কৰি আছে অন কমিশ্যন বেচিছ এহেঁতি মোৰ পৰা বস্তু নিয়ে নিজৰ এটা ইনকাম কৰে তাৰপিছত যেতিয়া মোক যেনেকৈ দৰকাৰ পৰে গাঁৱলীয়া মাইকী মানুহ গৰাকীবিলাক উইড'জ হৈ গ'ল এহেঁতক সপ্তাহত মই পেকিঙৰ কাৰণে মাতোঁ এহেঁতৰ এটা ইনকম হৈছে চ' তেনেকৈ মই এজ এ সমাজত কেনেকৈ এটা ইনকাম চ'ৰ্চ এটা ক্ৰিয়েট কৰিব পাৰোঁ আমি উপস্থিত আছো আই আই এম কেলকাতা ইন'ভেশ্যন পাৰ্কৰ কাৰ্যালয়ত বিজনেছ মেনেজাৰ বাইদেউ আমাৰ সৈতে আছে আমি তেখেতৰ সৈতে অকণমান কথা পাতিব বিচাৰিছোঁ বাইদেউ আপোনাক আদৰণি জনাইছো আৰু বিশ্ব যুৱ দক্ষতা দিৱসৰ এই বিশেষ দিনটোত আপোনাক প্ৰথমে আন্তৰিক শুভেচ্ছা জনাইছোঁ ধন্যবাদ আমি আই এম কেনকেটা ইনভেশ্যন পাৰ্কত আমি বিভিন্ন ধৰণৰ অণ্টৰপ্ৰেন স্কিলছ ডেভেলপমেণ্টৰ কাৰণে যুৱক যুৱতীসকলক মানে উদ্যমী কৰাৰ সহায় কৰি আছো আমাৰ বিভিন্ন প্ৰগ্ৰেমছ আছে ধৰক মেণ্টাৰশ্বিপ কৰোঁ বুথ কেম্প হয় ইনকিউবেশ্বন প্ৰগ্ৰেম এক্সপজাৰ দিছোঁ যাতে মানে আণ্টৰপ্ৰেন স্কীলটো ডেভেলপ হওক আণ্টাৰপ্ৰেনিয়াৰ স্কীলটো এইকাৰণেই এটা বহুত প্ৰয়োজনীয় স্কীল যে এই স্কীলটোৱে নট অনলি মানে এজন যুৱক বা যুৱতীক নিজৰ পাৰ্চনেল ডেভেলপমেণ্টতে সহায় নকৰে কিন্তু তেওঁলোকে নিজে এজন উদ্যমী হৈ আৰু বাকী বেলেগ ছচাইটী সমাজৰ বাকী মানুহকো যাৰ বিভিন্ন স্কীল আছে তেওঁলোকক এটা সংস্থাপন দিয়া তাতো সহায় কৰে চ' এমপ্লয়মেণ্ট জেনেৰেশ্যনত সহায় কৰে চ' আমাৰ এইটোৱে চেষ্টা চলিছে দুহেজাৰ সোতৰ চনৰ পৰা বিশেষকৈ নৰ্থ ইষ্টত আমি অন্টৰপ্ৰিনাৰশ্বিপ ডেভেলপমেণ্টৰ কাৰণে কাম কৰি আছো আৰু মোৰ দেন ছেভেন হাণ্ড্ৰেড ইউথছক আমি স্কীল ডেভেলপমেণ্ট কৰিছোঁ অন্ট্ৰপ্ৰেনিয়াৰ স্কীল ডেভেলপমেণ্ট আৰু তাৰ ভিতৰত দুশ পঞ্চাছ আমাৰ অসমৰ ভিতৰত আছে আৰু বিভিন্ন প্ৰগ্ৰেমছ আমাৰ ৰাজ্য চৰকাৰ তথা কেন্দ্ৰীয় চৰকাৰৰ অধীনত আমি চলাই আছোঁ আই আই এম কেলকাতা ইন'ভেশ্যন পাৰ্কৰ আন এগৰাকী বিষয় আমাৰ সৈতে উপস্থিত আছে এখেতসকলে আমি জনাবলৈ পাই সুখী হৈছোঁ যে আমাৰ গ্ৰামাঞ্চলত বিশেষকৈ পিছপৰা অঞ্চলৰ যুৱক যুৱতীসকলৰ কাৰণে কাম কৰি আছে বিশেষভাৱে আমাৰ যিসকল মহিলা আৰু যুৱতী আছে তেওঁলোকক দক্ষতা বিকাশ কৰি আগবঢ়াই নিয়াৰ ক্ষেত্ৰত তেওঁলোকে কাম কৰি আছে আমি গ্ৰাম্যাঞ্চলৰ মহিলাসকলক লৈ পেলাই এটা প্ৰগ্ৰাম আৰম্ভ কৰিছোঁ এছ আৰ এল এমৰ জৰিয়তে য'ত আমি একশ পঞ্চাছজন মহিলাক বিভিন্ন ধৰণৰ ট্ৰেইনিং দিছোঁ ড'মেইন ট্ৰেইনিং বা আপোনাৰ দক্ষতামূলক ট্ৰেইনিং জেনেৰেল ট্ৰেইনিং কেনেকৈ ইহঁতে বিজনেছটো আগবঢ়াই লৈ যাব আৰু এখেতসকলক কি কৰিছে আপোনাৰ তেখেতসকলৰ এই ট্ৰেইনিঙৰ জৰিয়তে তেখেতসকলে জব ক্ৰিয়েচন কৰিছে গ্ৰাম্যাঞ্চলত আৰু আপোনাৰ ইনকাম বৃদ্ধি পাইছে আৰু তেখেতসকলৰ এটা প্ৰভাৰ্টি এলিভেশ্যন যোনটো প্ৰভাৰ্টিটো ৰিডিউচ কৰিছে সেইটোৰে দক্ষতাৰে আমি তেখেতসকলক গ্ৰেণ্টাৰো ছাপৰ্ট দিছো লোনৰ ব্যৱস্থা কৰি দিছোঁ ইহঁতক আমি মাৰ্কেটিং খুবেই সুন্দৰ পদক্ষেপ গ্ৰহণ কৰিছে মহিলা সবলীকৰণ আমাৰ কাৰণে খুবেই প্ৰয়োজন যিহেতু আপুনি কৈছে আপোনালোকে এনেকুৱা ধৰণৰ কাম কৰি আছে মহিলাসকলক আগবঢ়াই লৈ গৈছে বিশেষভাৱে মই জানিব বিচাৰিছো আমাৰ যিসকল যুৱতী আছে তেওঁলোকৰ দক্ষতা বিকাশ কৰি আমি কেনেদৰে ভৱিষ্যতৰ আমাৰ দেশ বা বিশ্বখন আগবঢ়াই লৈ যাব পাৰোঁ বিশেষকৈ দক্ষতা আৰু উদ্যমিতাৰ ক্ষেত্ৰত বেসিক্যালি আমি গ্রামাঞ্চল দেখেছি যে সবে জানে ধরো আপনার টেক্সটাইল আছে উইভিং কৰি আছে কিন্তু সেখানসকালের একটা ডোমেন ট্রেনিং যে কেনকে ডিজাইন করবো কেনকে আপনার মার্কেটিং করবাক তেখেতৰ স্কিলটো নাই আমাক এইবিলাক মহিলাসকলক বিভিন্ন দক্ষতামূলক ইনষ্টিটিউট আছে কানেক্ট কৰাই দিব লাগিব তাৰ জৰিয়তে বিভিন্ন ধৰণৰ ট্ৰেইনিং পাব আপোনাৰ ডিজাইন কৰিব নতুন ধৰণৰ প্ৰডাক্ট ডেভেলপমেণ্ট কৰিব তাৰপিছত তেখেতসকলক মাৰ্কেটিং কানেক্ট কৰাই দিলে আই আই এম কেলকাতা ইনভেশ্যন পাৰ্কৰ সংযোগ বিষয়ে আছে এই দিৱসত কি ক'ব বিচাৰিব Contribution in the area of sports, uh, entrepreneurship. So, if you look in the uh, area of sports, like stars like ryan ryan Parag has done wonderful. Uh, also, in the entrepreneurship area, uh, startups have come uh, come around. So, what I want to send a message is basically uh, uh, our youth should be positive. They should find solution. We should not be negative, and we should have a positive outlook to everything. So, that's my message to all the youths. ৱৰ্ল্ড ইউথ স্কীলছ ডেৰ কাৰণে সকলোলৈ মোৰ ফালৰ পৰা আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছো ভাৰতবৰ্ষ যিহেতু এখন মানৱ সম্পদত চহকী দেশ আৰু আমাৰ ইউথ জেনেৰেশ্যন সকলো ফালৰ পৰা আগবঢ়া সেইকাৰণে মই সকলো যুৱ সমাজক অনুৰোধ কৰোঁ যাতে তেওঁলোকৰ মাজত যিখিনি দক্ষতা আছে সেই দক্ষতাখিনিৰ পূৰ্ণ বিকাশ ঘটায় আৰু এইবাৰ যিহেতু ইউথ স্কিলছ আপোনাৰ আধাৰটোৱেই হৈছে শান্তি আৰু উন্নয়ন মই সেইকাৰণে তেওঁলোকক এটা বিশেষকৈ অনুৰোধ জনাব বিচাৰিছো যে তেওঁলোকে নিজৰ মাজত যিখিনি দক্ষতা আছে সেইখিনি পূৰ্ণ বিকাশ ঘটক এই ক্ষেত্ৰত চৰকাৰ বা বেলেগ প্ৰতিষ্ঠান অনুষ্ঠানেও তেওঁলোকক বহুতখিনি সহায় কৰে যিখিনি দক্ষতা বিকাশৰ প্ৰশিক্ষণ দিয়াত তেওঁলোকে সেই প্ৰশিক্ষণবোৰ আহি লওক আৰু নিজকে দক্ষ কৰক যিখিনি যিটো ফিল্ডত তেওঁলোক পাৰ্গত হয় লগতে নিজকে সংস্থাপিত কৰক হয়তো তেওঁলোকে নিজেই যিকোনো ধৰণৰ ব্যৱসায় আৰম্ভ কৰিব পাৰে নতুবা সংস্থাপিত হওক বহুত এনেকুৱা অনুষ্ঠান প্ৰতিষ্ঠান আছে য'ত তেওঁলোকৰ যিখিনি দক্ষতা আছে সেই দক্ষতাখিনিক পূৰ্ণ স্বীকৃতি দিয়ে বিভিন্ন খাদ্য আৰু পানীয়ৰ লগতে আন আন সামগ্ৰীৰ ষ্টাৰ্টআপ লঘু ক্ষুদ্ৰ আৰু মজলীয়া আনকি বৃহৎ উদ্যোগ স্থাপন কৰি গৈছে উদ্যমী যুৱক যুৱতীসকলে এগৰাকী উদ্যমী যুৱতী আমাৰ সৈতে আছে তেখেতে খোৱা খাদ্য প্ৰস্তুত কৰি অকল অসমতে নহয় উত্তৰ পূৰ্বাঞ্চল তথা আমাৰ দেশ ভাৰতবৰ্ষৰ লগতে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়তো তেওঁলোকে এই ব্যৱসায়টো বিস্তাৰিত কৰিছে আমি আজি বিশ্ব যুৱ দক্ষতা দিৱসৰ শুভদিনটোত তেখেতৰ সৈতে কথা পাতিম তেখেতক লগ পাইছোঁ প্ৰথমে আপোনাক আজিৰ এই বিশেষ দিনটোত শুভেচ্ছা জ্ঞাপন কৰিছোঁ থেংক ইউ থেংক ইউ ছ' মাছ ত' মই আপোনাৰ টু থাউজেণ্ড টুৱেণ্টি টু অগষ্ট মান্থত মানে মামাজাকী যোনটো মোৰ ফুড ব্ৰেণ্ড হয় সেইটো ষ্টাৰ্ট কৰিছোঁ ত' মোৰ ফাৰ্ষ্ট মানে ইনিচিয়েলি যেতিয়া মই ষ্টাৰ্ট কৰিছোঁ মোৰ এটাই আইডিয়া লৈ আহিছিলে মোৰ এটা কমিউনিটি এটা মানে হেৰি কৰিব লাগে ষ্টাৰ্ট কৰিব লাগে অসমত ফাৰ্ষ্ট অফ অল কাৰণ এটা ফুড লৈ এটা ফুড বহুত ইন্টিগ্ৰেল পাৰ্ট হয় আমাৰ লাইফৰ ত' সেইটো বিষয়ত মই ভাবিছিলোঁ যে আমি ফুড লৈ কিবা এটা আমি ষ্টাৰ্টআপ কৰোঁ ছ' ডেট মানে উই কেন কানেক্ট কমিউনিটিজ মানে ফ্ৰম ডিফাৰেণ্ট বেকগ্ৰাউণ্ডছ এটা জেগাত তেতিয়া আমি টু থাউজেণ্ড টুৱেণ্টি টু এজ এ ক্লাউড কিটচেন আমি মামাজাকি ষ্টাৰ্ট কৰিছোঁ তাৰপাছত আমি যেতিয়া ষ্টাৰ্ট কৰোঁ আমি মানে সবেই বহুত ভাল পাইছে এভৰিবডি ৱাজ এপ্ৰিচিয়েটিভ অফ হোৱাট উই আৰুইং তাৰ পাছত আমি নিজৰ কণ্ডিমেণ্টছ এণ্ড চচ এইবোৰ মানে মামাজাকিৰ ষ্টাৰ্ট কৰিছোঁ তো মামাজাকিৰ মেইন আইডিয়া এইটোৱে আছিলে যে আমি নৰ্থ ইষ্টাৰ্ণ ফুড প্ৰডাক্টছ আগলৈ লৈ যাম নৰ্থ ইষ্টাৰ্ণ যোনটো ইণ্ডিজিনিয়াছ ইনগ্ৰেডিয়েণ্টছ আছে যোনটো আপোনাৰ আউটচাইড নৰ্থ ইষ্ট বহুত মানুহে এইটো আইডিয়াই নাই কি হয় এইটো ত' সেই বস্তুটো আমি মানে ফিউজন প্ৰডাক্টছ কৰোঁ আমি যেনেকৈ আমাৰ কাজিনেমু চ'চ এটা আছে কাজিনেমু দি আমি এটা চচ বনাইছোঁ তাৰপিছত আপোনাৰ ৰজেল ফ্লাৰ আপোনাৰ মেষ্টা টেঙাৰ যোনটো ফুল আছে সেইটো দি আমি ৰজেল ফ্লাৰৰ এটা চচ বনাইছোঁ আমি ত' তেনেকৈ ভূত জলকীয়া চিলি অইল ক্ৰিছপ আছে ত' তেনেকৈ আমাৰ ডিফাৰেণ্ট টাইপছ অফ কণ্ডিমেণ্ট চচ এণ্ড স্পাইচেছ আমি ষ্টাৰ্ট কৰিছোঁ তাৰ লগতে আমি আউটডোৰ ডাইনিং এক্সপিৰিয়েঞ্চ দিছোঁ মানুহক যেনেকৈ আপোনাৰ কেতিয়াবা পিকনিক বাইদি ঘাট নদীৰ কাষত গৈ আমি এটা ডাইনিং এক্সপিৰিয়েঞ্চ দিছোঁ তাৰপাছত আমি লেক চাইডত দিছোঁ মানুহক ব্ৰাঞ্চ এটা তাতে আপোনাৰ ডিফাৰেণ্ট কিউজিন বেলেগ বেলেগ কিউজিন আমি নৰ্থ ইষ্টাৰ্ণ ইনগ্ৰেডিয়েণ্টছৰ লগত ব্লেণ্ড কৰি পেলাই এইটো প্ৰেজেণ্ট কৰিছোঁ তাৰপিছত আপোনাৰ আমি ফৰেষ্টৰ ভিতৰতো কৰিছোঁ তো তেনেকৈ আউটডোৰ ডাইনিং এক্সপেৰিয়েঞ্চ এইটো মানে বহুত ইণ্টিগ্ৰেল পাৰ্ট এটা হয় মামাজাকিৰ যোনটো মানে আগতে কেতিয়াও মানে আমি ক'ৰবাত খাবলৈ গ'লে ইটচ ইডাৰ ৰেষ্টুৰেণ্ট আৰু কেফে বা হোটেল হয় বাহিৰত নেচাৰৰ লগত তেনেকৈ মিলি পেলাই আমি এটা কিবা ছেট আপ কৰি আছোঁ হুইচ ইজ ভেৰি ডিফাৰেণ্ট এণ্ড বহুত মানুহ এইটো ভাল পাইছে কাৰণ আজিকালি এনেকুৱা হৈ গৈছে কৰ্পৰেট লাইফ ৱৰ্ক লাইফ পাৰ্চনেল লাইফ বেলেঞ্চ মানুহৰ নাইকিয়া হৈ গৈছে ত' চবে মানে এই চিটিৰ ভিতৰত থাকি থাকি নেচাৰেল মানে সেই বস্তুটো মানে নাইকিয়া হৈ গৈছিলে কিবাকে ত' আমি যেতিয়া এই আউটডোৰ ডাইনিং এক্সপেৰিয়েঞ্চ ষ্টাৰ্ট কৰিছো পিপল আৰ ভেৰি এক্সাইটেড এবাউট ইট টু ট্ৰাই চামথিং নিউ এগৰাকী অভিজ্ঞ চেফ ভূপাল চেত্ৰী আমাৰ সৈতে আছে আপোনালোকে দেখিছে পিছফালে ইয়াতে বিভিন্ন ধৰণৰ মমো ইয়াত প্ৰস্তুত কৰি থকা হৈছে এখেতে বিভিন্ন ধৰণৰ ৰন্ধন প্ৰণালীৰ লগত জড়িত এগৰাকী অভিজ্ঞ তেখেত চেফ আমি গম পাইছো আপোনাক প্ৰথমে আদৰণি জনাইছো অনুষ্ঠানটিলৈ আৰু বিশ্ব যুৱ দক্ষতা দিৱসৰ শুভেচ্ছা জ্ঞাপন কৰিছো আপুনি কিমান বছৰ ধৰি এই ক্ষেত্ৰখনৰ লগত জড়িত হৈ আছে এইটো ক্ষেত্ৰত আপোনাৰ দুহেজাৰ ঊনৈছৰ পৰা কামত লাগিছো আৰু ইয়াত কাম কৰি ভালো লাগিছে নিশ্চয় মানে যথেষ্ট ভাল পাইছোঁ লগতে আৰু আমি বৰ্তমানলৈকে যিমান মানে মানুহক কাম কৰিব পৰাইছোঁ বা কাৰো কাম কৰি আছো আমাৰ কোম্পানীৰ ফাৰফৰ যোনটো সহায় সহযোগ পাইছোঁ আমি বহুত নিশ্চয় ভাল পাইছোঁ আৰু নিশ্চয় ভাল হ'ব পিছলৈকে এতিয়া আমাৰ বহুত যুৱক যুৱতী আছে তেওঁলোকে এই ক্ষেত্ৰখনলৈ আহিব বিচাৰে তেওঁলোকৰ আছে সেই প্ৰতিভা তেওঁলোকক কি ক'ব বিচাৰিব আপুনি মইতো সেইটোৱে কথা ক'ব বিচাৰোঁ যে মানে যোনটো খাদ্যৰ যোনটো আমি যোনটো প্ৰডাকশ্যন কৰোঁ বা কিবা বস্তু বনাওঁ হোটেলত যোনটো প্ৰডাকশ্যন কৰোঁ সেইটো বস্তুত মানে আহি জেনেৰে লোৱাটোৱে ভাল পাওঁ মই আৰু লগতে কি হয় আছে তেওঁলোক যদি নিশ্চয় হেৰি কৰিছে ইচ্ছা কৰিছে যে মই সেইটো কামটো কৰিব পাৰিম বা সেইটো কাম কৰি মোৰ ভাল লাগিছে তেনেহ'লে মইতো এইটোৱে কওঁ যে আহি যাওক আপোনালোকৰ অভিজ্ঞতাটো বাঢ়ি যাব লগতে কি হয় নিজৰ ফিউচাৰত কিবা এটা ভাল কৰি দেখুৱাব পাৰিব প্ৰথমতে সকলোকে ইউথ স্কীল ডে শুভেচ্ছা দিব বিচাৰিম মই ৰেজাউল চৌধুৰী স্প্ৰেঞ্জেল ফুড টেকন'লজিজ প্ৰাইভেট লিমিটেডৰ ক'ফাউণ্ডাৰ ছ' বেক ইন টু থাউজেণ্ড টুৱেণ্টি টুৱেণ্টি আমি স্প্ৰেঞ্জেল ফুড টেকন'লজিজ প্ৰাইভেট লিমিটেড ষ্টাৰ্ট কৰিছিলোঁ মনত এটা ডাঙৰ সপোন লৈ বহুত ডাঙৰ এটা কোম্পানী বনাম তাৰ পৰা ষ্টাৰ্ট কৰি পেলাই আমি আজি টু থাউজেণ্ড টুৱেণ্টি ফ'ৰত আমি দাৰ্জিলিং মম'জ বুলি আমাৰ এটা ব্ৰেণ্ড বনাইছোঁ য'ত মানে মম'জ পায় আমাৰ তাত এৰাউণ্ড পাঁচ ছয়বিধৰ মম'জ পোৱা যায় তাৰ লগত নতুন প্ৰডাক্টছ চাফালে আৰু বিভিন্ন ধৰণৰ চাটনিজ পোৱা যায় ত' বেচিকেলি আমি কি কৰোঁ আমাৰ লগত এতিয়া এৰাউণ্ড পঞ্চাছজনতচে অধিক এমপ্লয়িজ আছে মানুহবিলাক আমাৰ ইয়াত আহিলে আমি তাহাঁতক ট্ৰেইন কৰোঁ কেনেকৈ ম'ম' বনোৱা যায় চ' মম' বনোৱাৰ পিছত গোটেই প্ৰচেছটো কেনেকৈ হয় কৰাৰ পিছত আমাৰ এৰাউণ্ড পোন্ধৰটা আউটলেট আছে মম'জবিলাক এই আউটলেটত ডেলিভাৰ হৈ যায় তাত আকৌ আমি মানুহক ট্ৰেইন কৰোঁ একদম ফ্ৰেছাৰ্ছ মানুহ লওঁ আমি লৈ ট্ৰেইন কৰোঁ যাতে তাহাঁতক আউটলেট এটা চলাব পাৰে ত' মাইক্ৰ' এণ্টাৰপ্ৰিনৰশ্বিপ হৈছে যে ধৰক এটা অৰ্গেনাইজেশ্যন আছে তাৰ অধীনত আৰু এটা আমি মানে কিছুমান এমপ্লয়মেণ্ট জেনেৰেট কৰিব পৰা এটা ৱে চ' আমি ধৰক যিবিলাক নিবনুৱা ইউথ আছে বা তেওঁলোকে কিবা এটা কৰিব বিচাৰি আছে নিজৰ পৰা আগতে তেনেকুৱা এক্সপিৰিয়েঞ্চো নাই তেওঁলোকে আমাৰ লগত এছ'চিয়েট হ'ব পাৰে আৰু খুব কম এটা এমাউণ্টতে ষ্টাৰ্ট কৰিব পাৰে তেওঁলোকে আমাৰ ইয়াতে ট্ৰেইনিং ফেচিলিটিজ আছে আৰু গোটেইখিনি আমিয়ে প্ৰভাইড কৰি দিম তেওঁলোককো স্কিল ডেভেলপমেণ্ট কৰোৱা হ'ব ইয়াতে আৰু হেটু থ্ৰুদি ধৰক এটলিষ্ট ভালকে যদি সলাই 20 25000 টকা 30000 টকা লোকে তেওঁ লোকে ইনকাম কৰিব পাৰিব পাৰ মান্থ সো তেওঁ আমাৰ লগত এসোসিয়েট হ'ব পাৰে আমাৰ ওয়েবসাইটত গৈ পেলাইও দিব পাৰে বা কলো কৰিব পাৰে তেনেকে স্কিল ডেভেলপমেন্টৰ ইয়াতে বহুত প্ৰয়োজন আছে এটা যদি চাও আমাৰ ইয়াতে বহুত ইউথ আছে জুনে ধৰক যাৰ সু আছে প্লাস মানে হেখিনি অলপ ৰিফাইন কৰি দিব পাৰিলে তেওঁলোকে আৰু ভাল পাৰফৰ্ম কৰিব কিয় আমি আমাৰ কোনো দৰকাৰ নাই যে আমি বাহিৰৰ পৰা স্কিল লেবাৰ আনি ইয়াতে আমি কাম কৰোঁ আমাৰ নিজৰ অসমতে আমাৰ বহুত তেনেকুৱা মানুহ আছে চ' স্কিল ডেভলপমেণ্ট কৰাত আমি বিচাৰোঁ যে যিমান ষ্টাৰ্টআপছ আছে যিমান কোম্পেনীজ বনি আছে চবেই গোটেই ইউথছবিলাকক লৈ পেলাই স্কিল ডেভলপমেণ্ট কৰাওঁ তেওঁলোকে আছামত স্কিল ডেভেলপমেণ্ট আছে তেওঁলোকেও বহুত ভাল ইনিচিয়েটিভছ লৈ আছে এতিয়া আৰু গোটেইখিনি মিলি পেলাই আমি এটা ইম্পেক্ট ক্ৰিয়েট কৰিব পাৰোঁ আৰু আমাৰ অসমত আই থিংক আন এমপ্লয়মেণ্ট ইছ্যুটো তেনেকৈ আমি আঁতৰাব পাৰোঁ বিশ্ব শান্তি আৰু উন্নয়নৰ বাবে যুৱ দক্ষতা বিকাশ কৰাটো অতি আৱশ্যক এই বছৰ যিহেতু বিষয়বস্তু হিচাপে লোৱা হৈছে শান্তি আৰু উন্নয়নৰ বাবে যুৱ দক্ষতা আমাৰ যিহেতু যুৱক যুৱতীসকলে হৈছে আমাৰ ভৱিষ্যত এখন সুন্দৰ সুস্থ সবল বিশ্ব গঢ় দিবলৈ হ'লে যুৱক যুৱতীসকলক উপযুক্ত শিক্ষা আৰু দক্ষতা বিকাশৰ প্ৰশিক্ষণ দি আমি আগবঢ়াই লৈ যাব লাগিব আজিৰ এই বিশেষ অনুষ্ঠানত আমি বহুকেইগৰাকী বিশিষ্ট ব্যক্তিৰ মনৰ অনুভৱ জানিবলৈ সক্ষম হ'লোঁ আমি আপোনালোকক দেখুৱালোঁ এই বছৰৰ যি যুৱ দক্ষতা দিৱসৰ বিষয় হিচাপে লোৱা হৈছে গোটেই বিশ্বতে পালন কৰা হৈছে বিশ্ব যুৱ দক্ষতা দিৱস আৰু এই দিৱসৰ লগত সংগতি ৰাখি আমি সকলোৱে একেলগে আগবাঢ়ি যাব আৰু যুৱক যুৱতীসকলক উপযুক্ত প্লেটফৰ্ম দিব লাগিব উপযুক্ত তেওঁলোকক পদ দেখুৱাব লাগিব যাতে আমি আমাৰ ভৱিষ্যত সুন্দৰ কৰিব পাৰোঁ এই আশাৰে আজিৰ এই বিশেষ অনুষ্ঠানৰ পৰা আমি বিদায় লৈছো চাই থাকিব ধন্যবাদ